আজি মানে কি আজি হল নবমী ঘৰৰ পৰা যাবলৈ ওলাইছোঁ ঘৰলৈ ৰাতিপুৱা এতিয়া 10টা বাজি গৈছে আৰু যাওঁগৈ ঘৰলৈ তাৰপৰা বাইদেউহঁতো আহিছে আজি পূজা চামগৈ গোলাঘাটত ইয়াত দুদিন চালোঁ বৰপথাৰত ইমানে ৰ'দ দিছে নহয় ৰাতি হ'লে ইমানে ঠাণ্ডা হয় ইয়াত আৰু দিনত হ'লে তামাম গৰম ৰ'দ আৰু যাবলৈ ওলালোঁ কাপোৰ চাপোৰ বান্ধি চব হৈ গ'ল মায়ে যাব নোৱাৰে মাৰ গ'লে গাড়ীত উঠিব নোৱাৰে মইহে আহি চাই থাকিব আহিব লাগে মায়ে নাযায় আৰু মাৰ চকুটো এইটো সৰু সৰু হৈ ফটো মাৰিলে আৰু ভিডিঅ' কৰিলে মাৰ চকুটো হৈ সৰু হৈ যায় মায়ে গা ধুই আহি যায় সেই কাপোৰ চাপোৰ ভালকে বোলে পিন্ধাই নাই ভিডিঅ' নকৰো বোলে ফুট চুট লোৱা নাই লেতা হৈ আছে কৈছে হ'ব আৰু এতিয়া ষ্টাইল কৰি থাকিবলৈ সময় নাই আৰু যাওঁগে বাই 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 থাক বাই বাই কৈ দিয়া তুমি আমাৰ ফালে যাবা দেই শুন আৰু হেপী বাৰ্থ ডে আগতীয়াকে বাৰু পেহী আহিব নোৱাৰিব পাৰে পেহা ডিউটি থাকে যে দেই বাই বাই যাওঁগে অপা থাকক থাকক যাওঁ ককাক বাই বাই কোৱা পিছফালে দি দিছো দি দিয়া ওলালো ঘৰৰ পৰা যাবলৈ এতিয়া গৈ থাকো আৰু 10টা বাজি গ'লে এইফালেদি যাম এই বেকাৰী বিস্কুট লৈ যাব লাগিব বৰপথাৰ বেকাৰীটো ভাল খাবলৈ বৰপথাৰ বিস্কুট লৈ ল'লোঁ এয়া বৰ ভাল লাগে খাবলৈ বৰপথাৰ বিস্কুটটো বহুত ভাল লাগে তাৰপিছত এতিয়া আমি বৰপথা পাই গ'লোঁ এতিয়া গৈ থাকোঁ আৰু জামুগুৰি হৈ পিনি এইফালে আমাৰ পাখি হাই কালি কেনেকুৱা মানুহ এফালে কালি ভালেই লাগিলে ন খালি মজা লাগিলে আমি ঘৰ আহি পালোহি হবহু দেৰি হ'ল দেই আহি চাহ তাহ খালো তাৰপিছতে এইফালে বাইদেউ ভাত চাহ বনাই আছে মানে মই আজি দুপৰীয়া নাইয়ে বনোৱা তাইয়ে বনাইছে আহি পাই লৈ চাহ তাহ খাই মেলি তাৰপিছতে সেনে আৰু ধোৱা পখলা কৰি দিছো তাইয়ে চব বনাইছে এইফালে লাষ্ট গাহৰি বনাই আছে গাহৰি ঢেৰ বনাইছে মানে এইফালে এইফালে আলু আলু ভাজি সৰু আলু ভাজি এইফালে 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 গাহৰি তাৰপিছতে ইফালে আছে সেইখিনি দেখাম এইফালে এইফালে হ'ল শ'ল মাছ মাগুৰ মাছ এইবিলাক জোল হয় বিলাহী সৈতে তাৰপিছতে এইখিনি হ'ল হেৰি মাছৰ মাথা লগত ঠেনঠেনীয়া ভাজি মানে মিক্স ভাজি আৰু জ্বলা ভাজি তাৰপিছতে এইফালে হ'ল এই বিলাহী নিদিয়াকৈ মাইনাৰ বাবে মাছ আৰু এইফালে হ'ল ফ্ৰাই মাছ সেয়া বহুতখিনি আইটেম আৰু এইফালে মা বহি আছে এইফালে বায়ে বনাই আছে আৰু এইফালে ভিনদেউ শুই আছে এইফালে গেম খেলি আছে হাই কৈ দিয়া অ মোৰ পইচাটো চালা নাই সোমালে নাই এইফালে আমাৰ দুপৰীয়া ভাত দেই এটা কেইটা বাজিলে 2টা বাজিলে সঞ্জীৱ দা গাহৰি আৰু কি কি মাছ মাগুৰ মাছ ইমান আৰু হেৰি কি কয় জ্বলা ভাজি এইফালে পাখি কি ভাতে ভাতেহে পাখি খাইছে আৰু সেয়া পূজা চাবলৈ ৰেডি হৈ গ'লোঁ কাপোৰ পিন্ধি নিওঁ কাপোৰ পিন্ধি পিনি নতুন কাপোৰ পিন্ধি পূজা চাবলৈ ওলাইছোঁ আৰু আজি গোলাঘাটত চব পূজা বাইদেউহঁত আহিছে বুলি দেখালোৱে থলি সিহঁতৰ লগত চামগৈ এতিয়া মাহঁতো ওলাইছে চবেই আজি আমি ফেমিলিটো যাম পূজা চাবলৈ আৰু এতিয়া সময় 6:30 বাজিছে গোলাঘাটৰ পূজা কেনেকুৱা হয় তাকো আপোনালোকক দেখাম আৰু বাইদেউ কেনেকৈ ৰেডি হৈছে দেখাম দেই আপোনালোকক আৰু মই এনেই চিম্পুলকৈ ওলাইছোঁ এনেকৈ কেনেকুৱা লাগিছে জনাব আৰু মোৰ ড্ৰেছটো দেখাই আছোঁ দেই এইটো মোৰ ড্ৰেছ
এইযোৰ চেণ্ডেল পিন্ধাই নাই পিছে আমি দুইজনী মেকআপ চেকআপ কৰি ধুনীয়া লাগিছে আৰু দুইজনী একদম কাপোৰ একে একে পিন্ধি লৈছোঁ আৰু তাই দিয়া এযোৰ মোৰ কাপোৰ আৰু এই গোটেই বাই ভনী একদম একেলগে মিলি মিলি এয়া পাখি হাই কোৱা পূজা চাবলৈ যাওঁ এয়া আমাৰ দুজনীক কেনেকুৱা লাগিছে ওলাইছোঁ পূজা চাবলৈ চেণ্ডেল পিন্ধিবলৈ আছে মোৰ কিমান পূজা ঘৰ নিচিনা ইমান মানুহ গোলাঘাটত পূজা চাবই নোৱাৰিলো উভতি গুচি আহিলো আৰু খাই বৈ সোমাব নোৱাৰি বহুত বেছি মানুহ গোলাঘাটত মানুহবোৰ কি চাবলৈ গৈছে নাজানো আৰু গৈছে আহিছে একো নাইকিয়া পূজা হেল্ল' এভৰিৱান আজি হ'ল নেক্সট ডে কালি আমি পূজা চালোঁ কি পূজা চালোঁ অ' মানুহৰ তাপত কালি দেখাম বুলি কয় একোৱে দেখাবলৈ নহ'ল ইমান বেছি যে মই যে গছক মছক খাই আৰু গোলাঘাটৰ মণ্ডপবিলাকো ধুনীয়া নহয় ন এবেলি যোৱাবাৰ অকণমান মানে বনাইছিলে এইবেলি একেবাৰে নাই কিন্তু টোকানি চাইকেলৰ ওচৰত অকণমান চাগে বনাইছিলে নেকি আমি নাচালোগে হয়নে বহুত ভিৰ যাবই নোৱাৰি একদম মানুহৰ মানে ভিৰৰ তাপত সোমাবই নোৱাৰি আৰু সোমালে ওলাব নোৱাৰি গতিকে আমি গুচি আহিলো আৰু নাচালোৱে আঠটা বজাতে ঘৰে পাই গলো আৰু আমাৰ পাখি এইটো কিনিলে দোকানবিলাকতো সোমাব নোৱাৰি মানে বস্তু চাব নোৱাৰি ইমান মানুহ তাৰপিছতে আজি আমি এফালে এনেই ওলাই আহিছোঁ আৰু পূজা আজি শেষেই দশমী এফালে কাজিৰঙা বোকাখাট চাইডে ওলাই আহিছোঁ এনেই আৰু এনেই ৰাস্তাই ৰাস্তাই যাওঁ আৰু ক'ৰবাত গৈ খামগৈ আৰু সেয়াই আৰু বাটত পেণ্ডেলবিলাক দেখিম আৰু দেৱীমা উটুৱাইবিলাক এতিয়া পিছবেলা উটুৱাব সেইবিলাক চাম আৰু এনেই ওলাই আহিছোঁ মনটো ভাল লাগিব নবিতা সেয়া তাৰপিছতে আৰু কি কি কৰোঁ ক'ত যাওঁ দেখাই থাকিম আপোনালোকক আমি আহি আহি ক'ত পালোহি জানেনে আমি আহি এখন কাজিৰঙাৰে মানে আয়ুৰা ৰিজৰ্ট পাব নালাগে তাৰ আগতে পায় এখন হকষ্টেল অৰ্কিড ৰেষ্টুৰেণ্ট হয় এখন বেছিদিন হোৱা নাই চাগে খোলা কামবিলাক চলি আছে আহিছোঁ আজি ফাৰ্ষ্ট টাইম আহিছোঁ এইখনলৈ বাৰু কেনেকুৱা হয় আপোনালোকক জনাম ভালেই লাগিছে বাৰু পৰিৱেশটো ধুনীয়া আহি এয়া বহিছোঁহি আমাৰ বেটীয়া চুইমিং পুল দেখি চুইমিং কৰিব লাগে কিন্তু নাইকিয়া কাপোৰ অনা নাই তাইক কৰিব লাগে পেজ ধৰি আছে ন বেটা পেজ ধৰিছে চুইমিং কৰিব লাগে বেটাক ইমান ধুনীয়া বতাহ মাৰিছে ভাল লাগিছে একদম মানে গাঁৱৰ নিচিনা কিন্তু কামবিলাক চলিয়েহে আছে গোটেইখিনি হোৱাগৈ নাই এনেকুৱা এইফালে খোৱা এইফালে আমি অৰ্ডাৰ দিলোঁ দুপৰীয়া সময় ভাতটো ইয়াতে খাওঁ বুলি ভাবিলোঁ দেই আৰু এয়া হ'ল চিকেন এইফালে এয়া খাই শেষেই হ'ল বাৰু ফ্ৰেঞ্চ ফ্ৰাই আৰু এইফালে ভাত একেবাৰে চিম্পল আমি মানে বেছি খাব নোৱাৰোঁ গতিকে এনেকৈ লওঁ এনেই লোকচান হ'লে বেয়া লাগে কম কমকৈ অলপ দেৰি দেৰি মূৰে মূৰে খাই থাকোঁ এইফালে পাখি কেনেকুৱা লাগিছে কৈ দিয়া ইয়ামে লাগিছে পাখিৰ ফেভৰেট ফ্ৰেঞ্চ ফ্ৰাই এইফালে আমিও লগতে খাই দিছোঁ আৰু গ'লো এতিয়া ওলাইছোঁ আকৌ ধুনীয়াছে খাই বৈ ফটো চটো মাৰি ভিডিঅ' চিডিঅ' কৰি মেলি এতিয়া আকৌ গাড়ীত উঠিছোঁ আকৌ আৰু গৈ থাকোঁ আৰু ক'ৰবাত কেনেকুৱা লাগিলে বেটা খাই নতুন জেগাত খালোঁ আজি হয় নে ভালেই লাগিলে বেয়া নহয় বাৰু এইখন হোটেলখন ভালেই হয় তাৰপৰা ইয়াতে যিটো চুইমিং পুল আছে সেইটো মানে ইয়াত কষ্টিউমবিলাক লৈ আহিব লাগিব তেতিয়া চুইমিং কৰিব পৰা যাব বাকী এইবিলাক নামটো কৈ দিয়া সেইটো ভাল হয় বেয়া নহয় খোৱা বোৱাবিলাকো ভাল হয় ধুনীয়াকৈ বহি কৰি একদম এনজয় কৰিব পাৰিব
আমি ওলাই এয়া চাওকচোন কি দেখিলোঁ, দেৱীমাক উটুৱাৰ বাবে নিছে আৰু ভাল লাগে দিয়কচোন এনেকৈ দেখি পালে। আৰু মানুহৰ ভিৰ চাওকচোন, নাচি বাগি একেবাৰে দেৱীমাক উটুৱাব নিছে আৰু ঠায়ে ঠায়ে মানুহবিলাক ৰখি আছে চাউল ছটিয়াবলৈ। বহুত বেছি ভাল লাগে এই দৃশ্যবিলাক দেখিলে। আৰু আমি সেইকাৰণে প্ৰত্যেকবাৰেই দশমী দিনাখন ওলাই আহোঁ। আৰু এয়া নদীৰ পাৰত মানুহৰ ভিৰ চাওকচোন, দেৱীক উটুৱাব নিছে যে, সেইকাৰণে মানুহৰ পূৰা ভিৰ, পুলিচ চুলিচ এনেকৈ গোট খাই আছে। আৰু আমি মানে লাহে লাহে আহি আছোঁ আৰু, উপভোগ কৰি কৰি মানুহবিলাক চাই, দেৱী মা বহুত মানে দেৱী নিছে ন, সেয়া চাই চাই লাহে লাহে আহি থাকোঁতে আন্ধাৰেই হ'ল আৰু ইয়াত আমি বোকাঘাটমান পাইছোঁহিয়ে। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আৰু ভাল পালে যদি এটা লাইক কৰিব, নতুন কোনোবাই যদি চাই আছে ছাবস্ক্ৰাইব কৰিব। আজিলৈ বোলে।